ফাইনেলি এই নদীভাঙা দৃশ্য চাবলৈ গৈ আছোঁ। আপোনালোকে চাই থাকা ভিডিঅ'টো নদী কেনেকৈ ভাঙি আছে, বৰাকৰণে নিচিনা সৃষ্টি হৈছে আমি চাবলৈ গৈ আছোঁ। ফাইনেলি মই এতিয়া নদীৰ পাৰত আছোঁ। তো ইয়াত আমি আজি মানে কি গৰাখহনীয়া হৈছে না, গৰাখহনীয়া চাবলৈ আহিলোঁ। তো নদী কেনেকৈ ভাঙি আছে তো আমি সকলোবিলাক চাই আছোঁ, আপোনালোকে চাই থাকক। গৈ আছোঁ ওচৰলৈ, চবেই চাই থাকক ভিডিঅ'টো। ইয়াত দেখা পাইছে আপোনালোকে বহুত মানুহ, তালৈ আৰু নাযাওঁ আমি, ইয়াৰ পৰা ৰিটাৰ্ণ হ'ম। তো গাইছ ফাইনেলি মই নদীৰ একদম পাৰত আছোঁ। তো কেনেকৈ ভাঙি আছে চাওক, একদম জটিল অৱস্থা কৰি পেলাইছে। এনেই মানুহৰ ঘৰ বাৰী এইবিলাক মানুহ বহুত চিন্তাত আছে, ওচৰলৈ যাবলৈ ভয় লাগে, মানে প্ৰচুৰ পৰিমাণে ভাঙি আছে, ভয় লাগে যদিও আহিব লগা হৈছে, বহুত বেয়া লাগি আছে। তো ঘৰ বাৰী অৱস্থা চাওক না আপোনালোকে, গোটেই ভাঙি আছে। তো মই বেক কেমেৰাত দেখাই আছোঁ। কমেণ্ট শ্বেয়াৰ কৰিব।